বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে 10টা আশ্চৰ্যজনক গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ আৰু প্ৰত্যেকটো প্ৰশ্ন উত্তৰ দিবলৈ আপোনালোকৰ হাতত থাকিব 5 ছেকেণ্ডকৈ। উত্তৰ দিবলৈ যদি 5 ছেকেণ্ডতকৈ অধিক সময়ৰ প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো প'জ কৰি ল'ব। আৰু ভিডিঅ'টোৰ শেষত আপোনালোকৰ বাবে এটা প্ৰশ্ন আগবঢ়াইছোঁ, সেই প্ৰশ্নটো শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আমি অহাদিনা শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। আহকচোন পলমকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, কোনে উতলা গৰম তেলত হাতখন ডুবাই দিলেও একো নহয়, আপুনি জানেনে? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, দিল্লীৰ গণেশ হোটেলত থকা প্ৰেম সিং নামৰ ব্যক্তিজনৰ গৰম তেলৰ হাতখন ডুবাই দিলেও তেওঁ হাতখন একো নহয়। 2 নম্বৰ প্ৰশ্নটো হ'ল, ভাৰতৰ কোনোজন ব্যক্তিৰ গাড়ীৰ নম্বৰ প্লেটৰ প্ৰয়োজন নাই, সময় আৰম্ভ। 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ল, ভাৰতৰ ৰাষ্ট্ৰপতি আৰু ৰাজ্যপালৰ গাড়ী নম্বৰ প্লেটৰ প্ৰয়োজন নাই। 3 নম্বৰ প্ৰশ্নটো হ'ল, কোনজনী ছোৱালী ল'ৰাৰ দৰে দীঘল দীঘল দাড়ি আছে, সময় আৰম্ভ। বন্ধু বান্ধৱীসকল, আপোনালোকে সময় আগত কেইটা শুদ্ধত্ব দিব পাৰিলে কমেণ্ট কৰি জনাবচোন। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, ইংলেণ্ডৰ হৰনাম কৌৰ নামৰ ছোৱালীজনীৰ ল'ৰাৰ দৰে দীঘল দীঘল দাড়ি আছে। 4 নম্বৰ প্ৰশ্নটো হ'ল, বিশ্বৰ কোনখন দেশৰ ৰাষ্ট্ৰীয় সংগীতটো সকলোতকৈ দীঘল, আপুনি জানেনে? 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ল, গ্ৰীচ দেশৰ ৰাষ্ট্ৰীয় সংগীতটো সকলোতকৈ দীঘল। 5 নম্বৰ প্ৰশ্নটো হ'ল, কোনবিধ জীৱই শৰীৰৰ যিকোনো অংগৰে পানী খাব পাৰে? 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ল, থৰ্নি ড্ৰেগন নামৰ জীৱবিধে শৰীৰৰ যিকোনো অংগৰে পানী খাব পাৰে। 6 নম্বৰ প্ৰশ্নটো হ'ল, কি জন্তুৱে 2টা চকুৰে একে সময়তে বেলেগ বেলেগ দিশলৈ চাব পাৰে, সময় আৰম্ভ। প্ৰশ্নকেইটা চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক এটা কৰিবলৈ নাপাহৰিব। 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ল, সামুদ্ৰিক ঘোঁৰাই 2টা চকুৰে একে সময়তে বেলেগ বেলেগ দিশলৈ চাব পাৰে। 7 নম্বৰ প্ৰশ্নটো হ'ল, শীতকালত প্ৰতি বছৰে ভাৰতলৈ কিমানবিধ ভ্ৰমণকাৰী চৰাই আহে, সময় আৰম্ভ। 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ল, শীতকালত প্ৰতি বছৰে ভাৰতলৈ প্ৰায় 300বিধ ভ্ৰমণকাৰী চৰাই আহে। 8 নম্বৰ প্ৰশ্নটো হ'ল, নেপালৰ বিদ্যালয়ত বৰ্তমান হিন্দীৰ পৰিৱৰ্তে কি ভাষা শিকোৱা হয়, আপুনি জানেনে? 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ল, নেপালৰ বিদ্যালয়ত বৰ্তমান হিন্দীৰ পৰিৱৰ্তে চাইনিজ ভাষা শিকোৱা হয়। 9 নম্বৰ প্ৰশ্নটো হ'ল, কি প্ৰাণীয়ে শীতকালত আহাৰ নোখোৱাকৈ থাকে, সময় আৰম্ভ। 3 প্ৰাণীবিধৰ নাম হ'ল ভেকুলী, হয় বন্ধুসকল, ভেকুলীয়ে শীতকালত আহাৰ নোখোৱাকৈ থাকে। 10 নম্বৰ আৰু অন্তিম প্ৰশ্নটো হ'ল, কোনজনী ছোৱালীৰ হাঁহি বিশ্বৰ সকলোতকৈ ধুনীয়া, আপুনি জানেনে? 3 প্ৰশ্নটোৰ উত্তৰটো হ'ল, ইৰাণৰ 4 বছৰীয়া আনাহিতা হাছিমজাদেহ নামৰ ছোৱালীজনীৰ হাঁহিটো বিশ্বৰ সকলোতকৈ ধুনীয়া। মোৰ এই প্ৰশ্নকেইটা চাই যদি আপোনালোকৰ ভাল লাগিলে তেন্তে এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ প্লিজ নাপাহৰিব। বন্ধু বান্ধৱীসকল, আগৰ শিতানে সোধা আপোনালোকক প্ৰশ্নটো আছিল, ভাৰতৰ সকলোতকৈ ডাঙৰ পদ কোনটো? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল ৰাষ্ট্ৰপতি পদ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম হ'ল, শ্বাহিদ খান, আহিয়া আলম, আলিমুলি আছাম, আৰ কে অঞ্জু, সতীন্দ্ৰ নাথ, দীপ কীৰ্তন, এ পি এছ মিক্সাৰ ব্লক, মুনজ্যোতি ব্লক, অৰ্থেনেটিক কুকবুক এণ্ড ব্লগছ আৰু আছামিজ পয়েম ষ্টৰী। আপোনালোকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এইটো প্ৰশ্ন,
অসমৰ একমাত্ৰ পাহাৰীয়া চহৰখনৰ নাম কি? এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আমি হয়তো শুদ্ধ উত্তৰ দিয়া প্ৰথম 10 গৰাকী নাম উল্লেখ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।